নমস্কাৰ মই উৎপল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাল্য বিবাহ ৰোধত অগ্ৰাধিকাৰ দিয়াৰ সিদ্ধান্ত সু উদ্দেশ্যপূৰ্ণ বাল্য বিবাহে পেলায় ৰাষ্ট্ৰীয় অৰ্থনীতিত নেতিবাচক প্ৰভাৱ বাল্য বিবাহে নাৰীক বঞ্চিত কৰে শিক্ষা আৰু জীৱন দক্ষতাৰ পৰা আগতীয়া গৰ্ভধাৰণে কণমানি মাতৃৰ শাৰীৰিক আৰু মানসিক স্বাস্থ্যত পেলায় বিৰূপ প্ৰভাৱ কিন্তু প্ৰশ্ন হ'ল অসম চৰকাৰে আশ্ৰয় লোৱা গণগ্ৰেপ্তাৰ আৰু অপৰাধমূলক আইনৰ নিৰ্বিচাৰ ব্যৱহাৰেই বাল্য বিবাহ সমস্যাৰ একমাত্ৰ সমাধান নেকি এই সন্দৰ্ভত সংবিধান বিশেষজ্ঞ ফাইজান মুস্তাফাই ইণ্ডিয়ান এক্সপ্ৰেছত আগবঢ়োৱা বিশ্লেষণৰ ভিত্তিত আগবঢ়াইছো দি ক্ৰছ কাৰেণ্ট টেক অসমৰ বিভিন্ন আৰক্ষী থানাত প্ৰায় 4,000ৰো অধিক গোচৰ ৰুজু হোৱাৰ লগতে প্ৰায় 2,500তকৈও অধিক লোকক গ্ৰেপ্তাৰ কৰা হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দৃঢ়তাৰে কয় যে 2026 চনৰ বিধানসভাৰ নিৰ্বাচনলৈকে এই অভিযান অব্যাহত থাকিব হিমন্ত বিশ্ব শৰ্মাই এই অভিযানৰ প্ৰসংগত নিৰ্বাচনৰ কথা উল্লেখ কৰাৰ বিপৰীতে যুগ যুগ ধৰি চলি অহা এই সামাজিক সমস্যাটোৰ সমাধান হিচাপে নিৰ্বাচন আৰু গ্ৰেপ্তাৰৰ মাজৰ সম্পৰ্ক একেবাৰে স্পষ্ট নহয় তাতোকৈ ডাঙৰ কথাটো হ'ল শাস্তিৰ প্ৰতিৰোধমূলক তত্ত্ব পৃথিৱীৰ কোনো ঠাইতে সফল হোৱা নাই অসমে মধ্যপ্ৰাচ্যৰ প্ৰতিক্ৰিয়াশীল মুছলমান ৰাজতন্ত্ৰৰ আৰ্হি অনুসৰণ কৰা উচিত নহয় তাৰ মানৱ অধিকাৰ আৰু আইনৰ শাসন ভংগৰ অভিলেখ ভয়ানক অসমে স্কাণ্ডিনেভিয়াৰ দেশ যেনে ডেনমাৰ্ক নৰৱে ছুইডেন ফিনলেণ্ড আইচলেণ্ড আদি দেশসমূহক অনুসৰণ কৰিবলগীয়া ভাল উদাহৰণ আধুনিক আন্তঃৰাষ্ট্ৰীয় বহু আইন আৰু চুক্তিয়ে বিবাহৰ ন্যূনতম বয়স নিৰ্ধাৰণৰ নিৰ্দেশ প্ৰদান কৰিছে যেনে ৰাষ্ট্ৰসংঘৰ বিবাহৰ সন্মতি বিবাহৰ বাবে ন্যূনতম বয়স আৰু বিবাহ পঞ্জীয়নৰ চুক্তি 1962 ৰাষ্ট্ৰসংঘৰ মহিলাৰ বিৰুদ্ধে সকলো ধৰণৰ বৈষম্য দূৰীকৰণৰ চুক্তি 1979 আৰু বেইজিং ঘোষণাপত্ৰ 1995 দেশসমূহক বিবাহৰ বাবে ন্যূনতম আইনী বয়স নিৰ্ধাৰণ কৰিবলৈ নিৰ্দেশ দিয়ে কিন্তু ভাৰতৰ বহু অঞ্চলত বাল্য বিবাহৰ ক্ষেত্ৰত ধৰ্মীয় অনুমোদন অব্যাহত আছে হিন্দু আৰু মুছলমানৰ ব্যক্তিগত আইনত বাল্য বিবাহক স্পষ্টভাৱে নিষিদ্ধ কৰা হোৱা নাই অনুস্মৃতিসকলে কয় যে যদি পিতৃয়ে কন্যাক যৌৱন লাভ কৰাৰ 3 বছৰৰ ভিতৰত বিয়া দিবলৈ সক্ষম নহয় তেন্তে কন্যাই নিজাববীয়াকৈ জীৱনসংগী বিচাৰি ল'ব পাৰে অনুস্মৃতিৰ অন্যতম পুৰণি আৰু আদিম সংস্কৰণ অৰ্থাৎ ধাৰাভাষ্যকাৰ মেধাতিথিৰ মতে ছোৱালী এজনীক বিয়া দিয়াৰ উপযুক্ত বয়স 8 বছৰ ঋগ্বেদত গৰ্ভধাৰণৰ কথা লিখা হৈছে এনেদৰে যে গৰ্ভত সম্পদ অৰ্জন হিন্দুৰ 16টা সংস্কাৰৰ ভিতৰত প্ৰথম যাক এজন হিন্দুৱে পালন কৰিব লাগে ঔপনিৱেশিক ৰাষ্ট্ৰত 1861 আৰু 1891 চনত দাম্পত্যৰ অধিকাৰৰ ক্ষেত্ৰত সংস্কাৰ অনা হৈছিল 1861 চনত যৌন মিলনৰ সৰ্বনিম্ন বয়স 10 বছৰ নিৰ্ধাৰণ কৰা হৈছিল হিন্দু বুদ্ধিজীৱীসকলে এই বয়সক গৰ্ভধাৰণ সম্পৰ্কীয় নিয়ম উলংঘা কৰা বুলি 12 বছৰলৈ উন্নীত কৰাত বাধা প্ৰদান কৰিছিল স্বাধীনতাৰ পৰৱৰ্তী সময়ত সৰ্বনিম্ন বিবাহযোগ্য বয়স মহিলাৰ ক্ষেত্ৰত নিৰ্ধাৰণ কৰা হৈছিল 15 বছৰ আৰু পুৰুষৰ ক্ষেত্ৰত কৰা হৈছিল 18 বছৰ 1978 চনত চৰকাৰে মহিলাৰ বাবে বয়স 18 বছৰ ৰাখি পুৰুষৰ ক্ষেত্ৰত 21 বছৰলৈ বৃদ্ধি কৰে বহু বছৰৰ পাছত 2008 চনত নিৰ্বাচন কমিছনে এখন প্ৰতিবেদনত উল্লেখ কৰিছিল যে পুৰুষ আৰু মহিলা উভয়ৰে ক্ষেত্ৰত ন্যূনতম বিবাহযোগ্য বয়স 18 বছৰ হোৱা উচিত কাৰণ উভয়ে সেই সময়ত নাগৰিক হিচাপে ভোট দিয়াৰ যোগ্যতা অৰ্জন কৰে বাল্য বিবাহ নিষেধাজ্ঞা আইন 2006ত বাল্য বিবাহৰ শাস্তি 2 বছৰ কাৰাদণ্ড বা জৰিমনা বিহাৰ ব্যৱস্থা আছে যিটো 1,00,000 টকা পৰ্যন্ত হ'ব পাৰে বা কাৰাদণ্ড আৰু জৰিমনা দুয়োটা হ'ব পাৰে কিন্তু এই আইন অনুসৰি বাল্য বিবাহ বেআইনী বা অবৈধ নহয় বেআইনী হ'বৰ বাবে বিবাহৰ 2 বছৰৰ ভিতৰত কোনো লোকে প্ৰত্যাহ্বান জনাই জিলা আদালতৰ শৰণাপন্ন হ'ব লাগিব কেইবাটাও ক্ষেত্ৰত 1977 চনত পি ভেংকটৰমন 2017 চনত জি সৰবননৰ উচ্চ ন্যায়ালয়ৰ ৰায় দিয়ে যে বাল্য বিবাহ বাতিল বা বাতিলযোগ্য নহয় ই বৈধ 2021 চনত পঞ্জাব আৰু হাৰিয়ানা উচ্চ ন্যায়ালয়ে যৌৱন লাভ কৰাৰ পাছত এগৰাকী মুছলমান ছোৱালীৰ বিবাহ বৈধ বুলি ঘোষণা কৰিছিল শেহতীয়াকৈ উচ্চতম ন্যায়ালয়ে এই বিষয়ত শুনানি গ্ৰহণ কৰিবলৈ সন্মতি প্ৰকাশ কৰিছে 2023 চনৰ 11 জানুৱাৰীত কৰ্ণাটক উচ্চ ন্যায়ালয়ে নাবালিকা ছোৱালীৰ সৈতে হোৱা বিবাহ বাতিল কৰিবলৈ অস্বীকাৰ কৰিছিল হিন্দু বিবাহ আইন 1955ৰ অধীনত 2018 চনত হাদিয়া গোচৰত উচ্চতম ন্যায়ালয়ে মুছলমানৰ বিবাহৰ বৈধতাৰ অন্যতম চৰ্ত হিচাপে 18 বছৰৰ পৰিৱৰ্তে যৌৱনকাল অৰ্জনৰ কথা উল্লেখ কৰিছে 2008 চনত ল কমিছনে 205 সংখ্যক প্ৰতিবেদনত মত প্ৰকাশ কৰিছে যে দৰিদ্ৰ পৰিয়ালে কম বয়সতে কন্যাক বিয়া কৰাই দিয়াৰ মূল কাৰণ হৈছে দৰিদ্ৰতা ঋণ আৰু যৌতুক সেয়ে সাংবিধানিক বিশেষজ্ঞ ফাইজান মুস্তাফাই উল্লেখ কৰিছে যে অসম চৰকাৰে বাল্য বিবাহ সমস্যাৰ সৈতে মোকাবিলা কৰিবলৈ জোৰ জবৰদস্তিৰে অপৰাধমূলক আইন জাপি দিয়াৰ পৰিৱৰ্তে শিক্ষা আৰু গণ অভিযানৰ দ্বাৰা অভিভাৱকক শিক্ষিত কৰা উচিত 2000ৰ পৰা 2010 চনৰ মাজৰ সময়ছোৱাত মহিলাৰ শিক্ষা বৃদ্ধি ৰাজহুৱা সজাগতা আদিৰ ফলত বাল্য বিবাহৰ শতকৰা হাৰ 47%ৰ পৰা 30%লৈ হ্ৰাস পাইছে অসমত যদি মুছলমানৰ মাজত বাল্য বিবাহৰ প্ৰচলন বেছি তেন্তে মুছলমান ছোৱালীক শিক্ষা দিয়াত সৰ্বোচ্চ অগ্ৰাধিকাৰ দিয়া উচিত
রাজ্যের শক্তিশালী মুখ্যমন্ত্রী এই সামাজিক সমস্যার জটিল স্বরূপক স্বীকার করব লাগিব। প্রধানমন্ত্রী নরেন্দ্র মোদীর বেটি বাঁচাও বেটি পড়াওর দরে দূরদর্শী আর ব্যবহারিক আহ্বানক কার্যকরীকরণে এই সমস্যা সমাধানের পথত অগ্রসর হোক। আপনাদের চাই আসলে দি ক্রস কারেন্ট টেক।